নমস্কাৰ, মই প্ৰণীতা চুতীয়া। টাইম এইটৰ দৰ্শকক দিব বিচাৰিছোঁ এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ। বিলাসী পাৰাত উত্তাল পৰিৱেশৰ সৃষ্টি হৈছে বুলি জানিব পৰা গৈছে। সাম্প্ৰদায়িক সংঘৰ্ষৰ পৰিণতি এয়া বিলাসী পাৰাৰ পৰিৱেশ আমি দেখুৱাব বিচাৰিম টাইম এইটৰ দৰ্শকক। ভূ মাফিয়াৰ বিৰুদ্ধে হুংকাৰ, প্ৰতিবাদত উত্তাল হৈছে বিলাসী পাৰা। এছাম লোক ওলাই আহিছে, প্ৰতিবাদ সাব্যস্ত কৰিছে। ভূ মাফিয়াৰ বিৰুদ্ধে বিলাসী পাৰাত বিশাল প্ৰতিবাদ। আৰক্ষীয়ে কৰায়ত্ব কৰিব পৰা নাই, দোষীক পাঁচ দিন উকলি গ'ল বিলাসীপাৰাৰ ঘটনা। আৰু বহুকেইটা সংগঠনৰ সহকৰ্মীয়ে সাব্যস্ত কৰিছে বৰ্তমান প্ৰতিবাদ। প্ৰতিবাদমুখৰ পৰিৱেশ বিলাসীপাৰাত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে বহু লোকে। গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ নেতা শ্বাহনৱাজ হুছেইনক আক্ৰমণ কৰিছিল দুৰ্বৃত্তই আৰু 2 জানুৱাৰীত সংঘটিত হৈছিল এই ঘটনা। 5 দিন উকলি যোৱাৰ পাছতো আৰক্ষীয়ে কৰায়ত্ব কৰিব পৰা নাই দোষীক। আৰু 5 দিন উকলি যোৱাৰ পাছতো দোষী কৰায়ত্ব নকৰাৰ বাবে তেওঁলোকে বৰ্তমান যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে, প্ৰতিবাদ সাব্যস্ত কৰিছে। বিলাসীপাৰা চহৰৰ ৰাজপথত মোবাইল লাইট জ্বলাই তেওঁলোকে প্ৰতিবাদ কৰিছে বুলি জানিব পৰা গৈছে। এই মুহূৰ্তত ফুল প্লেটত প্ৰত্যক্ষ কৰি আছে টাইম এইটৰ দৰ্শকসকলে। দোষীক কৰায়ত্ব কৰিব নোৱাৰিলে ঘাইপথ অৱৰোধ কৰিব বুলি হুংকাৰ দিছে বৰ্তমান প্ৰতিবাদকাৰীসকলে। টাইম এইটৰ দৰ্শকসকলক জনাইছোঁ এই মুহূৰ্তৰ খবৰ। 2 জানুৱাৰীত ধুবুৰী জিলা বন্ধ কৰি দিব বুলিও সকিয়নি প্ৰদান কৰিছে তেওঁলোকে। 5 দিন উকলি গ'ল এই ঘটনা আৰু তাৰ পাছতো দোষীক কৰায়ত্ব নকৰাৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰিছে। শেহতীয়া ভিজুৱেলছ আহি পৰিছে, দেখুৱাইছো টাইম এইটৰ দৰ্শকসকলে প্ৰত্যক্ষ কৰিছে। বহুকেইটা সংগঠনৰ সহকৰ্মীয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ। বিলাসীপাৰা পুৰণি পুৰণি বজাৰৰ পৰা বিলাসীপাৰা গান্ধী চকলৈ এক জোৰ সমদল কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। সদৌ অসম গৰিয়ামৰীয়া দেশী জাতি পৰিষদ, সদৌ অসম নাথযোগী ছাত্ৰ সন্থা, সদৌ অসম ছাত্ৰ সন্থা, দেশী জনগোষ্ঠীয় মঞ্চ, এনেকুৱা ধৰণৰ আক্ৰাছু, এনেকৈ ধৰণৰ বিভিন্ন ধৰণৰ দল সংগঠন আমি একেলগ হৈ এটা জোৰ সমদল কাৰ্যসূচী ৰূপায়ণ কৰোঁ। আমাৰ চাওক, আজি কিছুদিন পূৰ্বে সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ এক বলিষ্ঠ কণ্ঠ তথা সদৌ অসম জাতীয় সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ কেন্দ্ৰীয় সভাপতি মাননীয় শ্বাহনৱাজ হুছেইন ডাঙৰীয়াক তিনি দুৰ্বৃত্তই যি নিৰ্মমভাৱে প্ৰহাৰ কৰিছে, তাৰ 5টা দিন উকলি গ'ল। 5টা দিন উকলি গ'ল, তথাপি কিন্তু ধুবুৰী জিলা প্ৰশাসন আৰু কোকৰাঝাৰ জিলা প্ৰশাসনে দোষী কৰায়ত্ব কৰিব নোৱাৰিলে। তাৰ কাৰণে আজি আমি এক জোৰ সমদল কাৰ্যসূচী হাতত লৈছোঁ। আমি ইয়াৰ পৰাই এই জোৰ সমদল কাৰ্যসূচীৰ পৰাই আমি চৰকাৰখনক সকীয়াই দিব বিচাৰিছোঁ যে ইয়াতকৈ আমাৰ যি কাৰ্যসূচী, ইয়াতকৈ আমাৰ কাৰ্যসূচী ভয়াৱহ ৰূপ ল'বলৈ গৈ আছে, তাৰ কাৰণে কিন্তু দায়ী হ'ব 1 নম্বৰ চৰকাৰখন। গতিকে আপোনালোকৰ আমাৰ এই জোৰ সমদল কাৰ্যসূচীৰ পৰাই চৰকাৰখনক দাবী জনাইছোঁ, অতি শীঘ্ৰে যদি দোষীক যদি কৰায়ত্ব নকৰে তেতিয়াহ'লে আমাৰ আন্দোলন আৰু ভয়াৱহ ৰূপ ল'ব, তাৰ কাৰণে একমাত্ৰ দায়ী হ'ব কিন্তু চৰকাৰখন। এয়া শেহতীয়া ভিজুৱেলছ দেখিবলৈ পালে টাইম এইটৰ দৰ্শকসকলে। ভূ মাফিয়াৰ বিৰুদ্ধে এইদৰে পোষ্টাৰ হৈছে এইসকল সংগঠনৰ কৰ্মী। বহুকেইটা সংগঠনৰ সহকৰ্মীয়ে আজি এইদৰে বিলাসীপাৰাৰ ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰে। হাতত তেওঁলোকে মোবাইলৰ টৰ্চ জ্বলাই লৈ এইদৰে প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে। 5 দিন উকলি যোৱাৰ পাছতো দোষীক কৰায়ত্ব নকৰাৰ বাবে এই প্ৰতিবাদ তেওঁলোকৰ বহুকেইটা সংগঠনৰ সহকৰ্মীয়ে সাব্যস্ত কৰিলে। প্ৰতিবাদ ৰাজপথত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু 2 জানুৱাৰীত ধুবুৰী জিলা বন্ধ কৰি দিব বুলিও সকিয়নি প্ৰদান কৰিছে এইসকল সংগঠনৰ কৰ্মীয়ে। বহুকেইটা সংগঠনৰ সহকৰ্মী এইদৰে ওলাই আহিছে, তেওঁলোকক দেখিবলৈ পাইছে। কিছু সময় পূৰ্বে তেওঁলোকে এই প্ৰতিবাদ সাব্যস্ত কৰে। বিলাসীপাৰাৰ ৰাজপথেৰে এক বিশাল সমদল তেওঁলোকে বাহিৰ কৰিছে আৰু ভূ মাফিয়াৰ দপদপনি ৰাজ্যৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে আৰু ভূ মাফিয়াৰ বিৰুদ্ধে তেওঁলোকে এইদৰে সোচ্চাৰ হোৱা দেখিবলৈ পোৱা গৈছে। 2 জানুৱাৰীত ধুবুৰী জিলা তেওঁলোকে বন্ধ কৰি দিব যদিহে দোষীক কৰায়ত্ব কৰা নহয়। যিহেতু এই ঘটনাৰ 5 দিন উকলি গ'ল আৰু দোষীক বৰ্তমানলৈকে কৰায়ত্ব কৰা নাই আৰু তাক লৈ তেওঁলোকে এইদৰে ক্ষোভ প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে। বিলাসীপাৰা চহৰৰ ৰাজপথেৰে এইদৰে সমদল কৰি প্ৰতিবাদ কৰি গ'ল ভূ মাফিয়াৰ বিৰুদ্ধে শ শ বিভিন্ন সংগঠনৰ কৰ্মী।